আৰু এনেদৰে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে মহানগৰবাসীয়ে কৃত্ৰিম বানৰ কবলত পৰি এক প্ৰকাৰ যেন হাবুধুবু খাবলগীয়া হৈছে কলৈ যাব কি কৰিব এনেকুৱা এটা পৰিস্থিতি সৃষ্টি হৈছে কাৰণ পুৱাৰে পৰা ছাত্ৰ-ছাত্ৰীসকল বিদ্যালয়লৈ বুলি ওলাই আহিছে কিন্তু যাব পৰা নাই আবদ্ধ হবলগীয়া হৈছে সমান্তৰালকৈ অফিচ কাছাৰীলৈ ওলাই অহা সকলো বৰ্তমান জলবন্দী হৈ আছে কাৰণ মুখলধাৰ বৰষুণ অব্যাহত আছে মুখলধাৰ বৰষুণৰ বাবে পৰিস্থিতি ক্ৰমাৎ জটিলৰ পৰা জটিল হবলৈ ধৰিছে কাৰণ যদি আপুনি জুৰুদৰ ফালে যায় কাৰণ তাতে উৰণীয়া খেতুৰ কাম চলি আছে উৰণীয়া খেতুৰ মাজতে প্ৰবল বানৰ সৃষ্টি হৈছে কৃত্ৰিম বানৰ সৃষ্টি হৈছে তীব্ৰ যানজট উৰণীয়া খেতু নিৰ্মাণ কৰি থকাৰ বাবে কাৰণ এই কৃত্ৰিম বানে এতিয়া ভূতৰ ওপৰত দান পৰাৰ লেখীয়া এটা পৰিস্থিতিৰ সৃষ্টি হৈছে জুৰুদ অঞ্চলত সমান্তৰালকৈ জি এছ ৰোডৰো বিভিন্ন প্ৰান্তত বৰ্তমান পানী উঠিছে আনহাতে বিবৰুৱা ৰোডতো আপুনি যদি যায় সেইফালেদিও আপুনি পানী পাব ইফালে বামুনি মৈদাম গোস্বামী ছাৰ্ভিচ সকলো বৰ্তমান পানীৰ তলত আছে মুঠৰ ওপৰত এক কথাত ক'বলৈ গ'লে কৃত্ৰিম বানে সম্পূৰ্ণৰূপে স্তব্ধ কৰি তুলিছে মহানগৰবাসীৰ জনজীৱন এফালে খহনীয়াৰ তাণ্ডৱ লীলা অব্যাহত আছে কেইবাটাও প্ৰান্তৰ পৰা খহনীয়াৰ খবৰ আহিছে আমাৰ হাতলৈ আৰু এই খহনীয়াত ইতিমধ্যে চাৰিজনকৈ লোকে প্ৰাণ হেৰুৱাইছে আৰু যি তালিকা এই মুহূৰ্তত আমি আপোনালোকক জনাম এখন তালিকা প্ৰশাসনৰ হাতত থকা এখন তালিকা য'ত খহনীয়া প্ৰৱণ অঞ্চলসমূহ চিনাক্ত কৰা হৈছে আৰু এই তালিকাখনৰ কিছু তথ্য আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইতিমধ্যে জাননী জাৰি কৰা হৈছে এই খহনীয়া প্ৰৱণ অঞ্চলসমূহত জাননী প্ৰেৰণ কৰা হৈছে গুৱাহাটীত 366টা স্থান চিনাক্ত কৰিছে প্ৰশাসনে 19খন পাহাৰত আছে 366টা ভূমিস্খলন প্ৰৱণ এলেকা জিলা দুৰ্যোগ প্ৰশমন প্ৰাধিকৰণে এই তথ্য প্ৰকাশ কৰিছে আৰু এই এলেকাবোৰত দিয়া আছে সতৰ্কতাৰ জাননী এলেকাসমূহ আমি থুৰতে আপোনালোকক জনাওঁ খাৰঘুলি উলুবাৰী নীলাচল পাহাৰ ভূমিস্খলন এলেকা ইতিমধ্যে চিনাক্ত কৰা হৈছে আনহাতে সোণচালি পাহাৰত আছে 77টা ভূমিস্খলন প্ৰৱণ এলেকা নুনমাটিত আছে 40টা খাৰঘুলিত 37টা খানাপাৰাত 33টা নাৰেংগীত 31টা হেঙেৰাবাৰীত 30টা কাহিলীপাৰাত 25টা শান্তিপুৰত 20টা নৰকাসুৰ পাহাৰত 14টা গড়ভঙাত 9টা মালিগাঁৱত 8টা কালা পাহাৰত 7টা গোটানগৰ আৰু নৱগ্ৰহত 6টাকৈ ভূমিস্খলন প্ৰৱণ এলেকা চিনাক্ত কৰা হৈছে সমান্তৰালকৈ ফটাশিল কামাখ্যা শৰণীয়া কইনাধৰাত আছে 5টাকৈ ভূমিস্খলন প্ৰৱণ এলেকা জালুকবাৰী লংকেশ্বৰ শুক্ৰেশ্বৰত এটাকৈ ভূমিস্খলন প্ৰৱণ এলেকা চিনাক্ত কৰি প্ৰশাসনে জাননী প্ৰেৰণ কৰিছে গতিকে এতিয়া প্ৰশ্ন হ'ল কেৱল জাননী প্ৰেৰণ কৰিয়ে দায়িত্ব সামৰিব নেকি প্ৰশাসনে এই ক্ষেত্ৰত সজাগ কৰাৰ ক্ষেত্ৰত কি ভূমিকা গ্ৰহণ কৰিছে প্ৰশাসনে আমি খাৰঘুলি খবৰ আপোনালোকক জনাইছোঁ খাৰঘুলিত মহানগৰীৰ বিভিন্ন স্থানত ভয়ংকৰ ভূমিস্খলন খাৰঘুলিৰ ভাস্কৰগিৰি পথত ভূমিস্খলনৰ খবৰ আহিছে এই মুহূৰ্তত আমাৰ হাতলৈ বামুনী মৈদামৰ জ্যোতিনগৰত ভূমিস্খলনৰ ঘটনা মুখলধাৰ বৰষুণৰ ফলত নৱগ্ৰহতো ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে দ্য মৰ্ণিং শ্ব'ত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হ'ল এটি চমু বাণিজ্যিক